আৰু এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ গুৱাহাটীত ব্ৰহ্মপুত্ৰ নদীত অঘটন নদীৰ মাছভাগত বিকল জাহাজৰ ইঞ্জিন নদীৰ মাছভাগত উটি আছে এম ভি মেলভিন গুৱাহাটীৰ পৰা ৰজাদুৱাৰ ঘাটলৈ যাওঁতে এই অঘটন সংঘটিত হয় জাহাজৰ এটা ইঞ্জিন সক্ৰিয় কৰি পাৰলৈ নিয়াৰ চেষ্টা কৰিছে নাৱিকে জাহাজখনত আছে প্ৰায় 60গৰাকী যাত্ৰী পুনৰবাৰ জনাইছো গুৱাহাটীৰ ব্ৰহ্মপুত্ৰৰ অঘটনৰ খবৰ নদীৰ মাছভাগত বিকল হৈছে জাহাজৰ ইঞ্জিন নদীৰ মাছভাগত উটি আছে এম ভি মেলভিন গুৱাহাটীৰ পৰা ৰজাদুৱাৰ ঘাটলৈ যাওঁতে এই অঘটন সংঘটিত হৈছে জাহাজৰ এটা ইঞ্জিন সক্ৰিয় কৰি পাৰলৈ নিয়াৰ চেষ্টা কৰি আছে নাৱিকে আৰু জাহাজখনত আছে প্ৰায় 60জন যাত্ৰী দুৰ্ঘটনাত পতিত বিধায়ক চেমুৱেল এম চাংমাৰ কন্যা ডুমনিকোৰা দলঙৰ সমীপত দ খাৱৈত বাগৰি পৰে টয়োটা এন ডি ভিঅ'ৰ বাহনখন ছাউথ গাৰো হিলছৰ 62নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত এই ঘটনা সংঘটিত হয় পাছফালে সম্পৰ্কীয় দুগৰাকী ভগ্নীক বহুৱাই ফুৰিবলৈ যোৱাৰ সময়তেই দুৰ্ঘটনাগ্ৰস্ত হয় চাংমাৰ কন্যাৰ বাহনখন অৱশ্যে দুৰ্ঘটনাত বাহনখনৰ কিছু ক্ষতিসাধন হয় যদিও সংকটমুক্ত চাংমা কন্যাসহ দুগৰাকীকৈ যাত্ৰী এবাৰ কংগ্ৰেছৰ সাধাৰণ সম্পাদকৰ পদৰ পৰা পদত্যাগ জ্যোতিৰাদিত্য সিন্ধিয়াৰ পশ্চিম উত্তৰ প্ৰদেশৰ দায়িত্বত আছিল জ্যোতিৰাদিত্য সিন্ধিয়া কংগ্ৰেছত অব্যাহত আছে পদত্যাগৰ ঢৌ টুইটাৰযোগে পদত্যাগ কৰাৰ কথা সদৰি কৰিলে জ্যোতিৰাদিত্য সিন্ধিয়াই ইয়াৰ পূৰ্বে মুম্বাই কংগ্ৰেছৰ অধ্যক্ষ মিলিন্দ দেউৰাই পদত্যাগ কৰিছিল চৰ্চা চলিছে কংগ্ৰেছ সভাপতি পদৰ বাবে জ্যোতিৰাদিত্য সিন্ধিয়াৰ নাম উচ্চাৰিত হোৱাৰ পিছতেই কংগ্ৰেছৰ সাধাৰণ সম্পাদকৰ পদৰ পৰা পদত্যাগ কৰিছে জ্যোতিৰাদিত্য সিন্ধিয়াই উল্লেখযোগ্য যে বিগত নিৰ্বাচনত সিন্ধিয়া পৰিয়ালৰ দুৰ্গস্বৰূপ মধ্যপ্ৰদেশৰ গুণা সমষ্টিৰ পৰা পৰাজয় বৰণ কৰিছিল জ্যোতিৰাদিত্য সিন্ধিয়াই দেখি জিন্দগী মে উত্তৰদায়িত্ব কে সাথ এক অৰ শব্দ জোড়া যাতা হে অৰ উত্তৰদায়িত্ব কে সাথ জো শব্দ জোড়া যাতা হে ৱো হে জবাবদেহি মেনে আপনা ইস্তিফা আজ নহীঁ দিয়া হে মেনে আপনা ইস্তিফা কংগ্রেস পার্টি কে অধ্যক্ষ রাহুল গান্ধী জি কো করিব 8-10 দিন পেলে দিয়া থা আজ খবরো মে প্রকাশিত হুয়া হে খবরো মে প্রকাশিত হোনে কে বাবজুদ মেনে সোচা কি মে স্বতঃ হি এক আপনে তরফ সে এক অনাউন্সমেন্ট কর লুম অর জহাঁ প্রদর্শন আচ্ছা না হুয়া হো মে আপনে অন্তরাত্মা সে মানতা হুঁ কি ইসকি জিম্মেদারি মেরি ভি হ্যায় और इसलिए जो मेरे मन में जो भावना है उसके आधार पर मैंने कदम उठाया राज्य अब्याहत आसे सुरंग काठर अवैध बेहा निशा हले सरबराह मूल्यवान काठभर्ती वाहन अबाध बन ध्वंसयज्ञ निशा अंधारर सूचक लुरंग काठ बेपारिये नितौ सरबराह करिसे बनांचलर बहु मूल्यवान काठ देवबारे निशा कलियाबर आरक्षीये एक अभियान चलाय এই অভিযানতেই জব্দ হয় এখন চেগুন কাঠভৰ্তি টাটা ডিআই বাহন জখলাবন্ধাৰ পৰা ৰূপহী অভিমুখী বাহনত তালাচী চলাওঁতেই আৰক্ষীৰ জালত পৰে চোৰাং কাঠ কঢ়িয়াই অনা এই টাটা ডিআই বাহনখন চোৰাং কাঠভৰ্তি বাহনখন জব্দ কৰাৰ লগতে আৰক্ষীয়ে আটক কৰে বাহনৰ চালক ছাইদুল ইছলামক বাহনখনৰ পৰা জব্দ হয় অৰ্ধ লক্ষাধিক টকাৰ চেগুন কাঠ এই ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে কলিয়াবৰ আৰক্ষীয়ে জখলাবন্ধা চাইডৰ পৰা এখন টাটা মোবাইল আহিছিলে এখন গাড়ী যাবলৈ আহিছিল গাড়ীখন ৰূপহী চাইডলৈ চেকিং কৰি ৰাখিলোঁ গাড়ীখন তাতে দেখিলোঁ কিছুমান কাঠ আনিছে আৰু তাতে কিছুমান চেগুন জাতীয় কাঠো আছে কোনো কাগজ পত্ৰ আমাক দেখাব নোৱাৰিলে নোৱাৰ কাৰণে আমি ডিটেইন কৰিলোঁ এতিয়া আমি সোধপোছ কৰি আছোঁ লগত আৰু কোন কোন মানুহ ইনভল্ভ আছে ক'ৰ পৰা আনিছিলে অৱশেষত ভণ্ডতান্ত্ৰিক ৰমেশ চহৰীয়াৰ ঘৰত আৰক্ষীৰ অভিযান পথৰুঘাটৰ ৰামগাঁৱৰ ঘৰত আৰক্ষীয়ে অভিযান চলায় আজিও পলাতক ভণ্ডতান্ত্ৰিক ৰমেশ চহৰীয়া এগৰাকী ভণ্ডতান্ত্ৰিকৰ বাবেই যাদৱ চহৰীয়া আৰু আন একাংশই কুকৰ্ম সংঘটিত কৰিছিল অন্ধবিশ্বাসৰ কৰাল গ্ৰাসত পৰিছিল আৰু যাৰ ফলত এতিয়া মষ্ট ৱান্টেড হৈ আছে এগৰাকী ৰমেশ চহৰীয়া ভণ্ডতান্ত্ৰিক ৰমেশ চহৰীয়া বৰ্তমান কোন এটা প্ৰশ্নবোধক চিন আৰক্ষীয়ে বিচাৰ খোচাৰ কৰি আছে তেওঁৰ বাসগৃহত গৈ বিচাৰিছে বিভিন্ন প্ৰান্তত আৰক্ষী অভিযান চলাইছে আৰক্ষী আশাবাদী অতি শীঘ্ৰে ৰমেশ চহৰীয়াক জালত পেলাবলৈ তেওঁলোক সক্ষম হ'ব পথৰুঘাটৰ ৰামগাঁৱৰ ঘৰত আৰক্ষী অভিযান চলালে আজিও পলাতক ভণ্ডতান্ত্ৰিক ৰমেশ আৰু ভণ্ডতান্ত্ৰিক ৰমেশক বিচাৰি অসমৰ বিভিন্ন প্ৰান্তত চুকে কোণে অভিযান তীব্ৰতৰ কৰি তোলা হৈছে
প্রচুর তেল আর বনজ সম্পদরে ভরি থাকা অইল ইন্ডিয়া লিমিটেডর ডিগবৈর তৈলক্ষেত্র ব্যক্তিগতকরণ করবলে লওয়াত জাঙুর খাই উঠিছে বিভিন্ন দল সংগঠন। এশিয়ার ভিতরতে প্রথমটো তৈলক্ষেত্র হিসাবে পরিচিত ডিগবৈর তৈলক্ষেত্র ব্যক্তিগতকরণ করাত কর্মচারীসকল শঙ্কিত হওয়ার লগতে ডিগবৈর অর্থনৈতিক ভিত্তিও থরকপরক হয়ে পড়ব। তৈলক্ষেত্রখন ব্যক্তিগত মালিকর হাতলৈ গলে অসমবাসী লাভান্বিত নহব বলে মন্তব্য করে শ্রমিক নেতা নগেন চুতিয়ায়। লগতে এই ক্ষেত্র প্রতিক্রিয়া প্রকাশ করেছে তিনিচুকীয়া জেলার ছাত্রমুক্তির নেতা লক্ষ্যজ্যোতি গগৈয়ে। সরকার যে ষড়যন্ত্র, বিজেপির যে ষড়যন্ত্র, যে গোটাই আমার সরকারি উদ্যোগবিল সরকারি রাজহা খণ্ডবিল যদরে প্রাইভেটাইজ করব খুঁজছে তার আমি তীব্র বিরোধিতা করছো। এই তৈলক্ষেত্র আমি ব্যক্তিগত কোম্পানির হাতলে যাওয়া কোনো কারণে আমি বিচরা নাই। গতি আমি দাবি জানাও যে অতি সালে এই যে তৈলক্ষেত্র ব্যক্তিগতকরণ কারণে সিদ্ধান্ত গ্রহণ করেছে এই সিদ্ধান্ত বাতিল করবেন। ইয়ার দ্বারা আমার দেশের কোনো লাভ নহয়, জনগণের কোনো লাভ নহয়, কেজনমান ব্যক্তিগত মানুষের ইয়ার লাভ হব। সেন্ট্রেল গভর্নমেন্টের যে পলিসি প্রাইভেটাইজেশনের, বিশেষ অইল ফিল্ড প্রাইভেটাইজেশনের এই পলিসিটির বিরুদ্ধে একটা সংগ্রাম গড়ি তুলব লাগবে। অন্যথা কি হব যে এটার পিছত এটা অইল ইন্ডাস্ট্রি লাহে লাহে প্রাইভেটের হাতত গতাই দিব। রাজ্যত অব্যাহত আছে জাপানিজ এনসেফেলাইটিসর সংহার। পলাশবাড়ীত জাপানিজ এনসেফেলাইটিসত আক্রান্ত হয়ে মৃত্যু হল এগারী মহিলার। মৃত মহিলাগী বজারাপাড়ার মিনতি দাস বলে চিনাক্ত হয়েছে। প্রায় এসপ্তাহ ধরে জিএনআরসির আইসিইউত চিকিৎসাধীন হয়ে আছিল মহিলাগী। মহামারীর রূপ লওয়া জাপানিজ এনসেফেলাইটিসত এই পর্যন্ত 50 জন লোকর মৃত্যু হয়েছে। রাজ্যের বিভিন্ন প্রান্ত জাপানিজ এনসেফেলাইটিসে ভয়ঙ্কর রূপ ধারণ করেছে। যদিও স্বাস্থ্যমন্ত্রীগিয়ে এই ক্ষেত্রে বিহিত পদক্ষেপ গ্রহণ করার কথা উল্লেখ করেছে, কিন্তু বহু স্থানত এতিয়াও পদক্ষেপসমূহ ভালদরে গ্রহণ করা হওয়া নাই। বহু স্থানত এতিয়াও ফগিং করা হওয়া নাই। মহানগরীর আশেপাশে থাকা বহু অঞ্চল আছে যুদ্ধ অঞ্চল বহুলোকে গাহরি পালন করে, সেই অঞ্চলসমূহতো এতালে ফগিং হওয়া নাই। সি অত্যন্ত দুর্ভাগ্যজনক হিসাবে বিবেচিত হয়েছে। জাপানিজ এনকেফেলাইটিস রোগত আক্রান্ত হয়ে মিনতি দাসর আজি মৃত্যু হয়। আমিনগাঁও থাকা জিএনআরসির আইসিউত আজি এসপ্তাহ ধরে এই মিনতি দাস ভর্তি হয়ে আছিল। আর এই জাপানিজ এনকেফেলাইটিস রোগত আক্রান্ত হয়ে এই মিনতি দাসর মৃত্যু হয়। আর মই এইখিনিতে একটা কথা কব বিচার যে এই যে পলাশবাড়ী বজারপাড়ার আজি মিনতি দাসর মৃত্যু হল, এই মিনতি দাসর গাঁওখনের যে আশেপাশে যে গাহরি প্রতিপালন হোক বা এনেকা ধরনের যেখানে উৎসর পর এই রোগ বিয়পে, মই প্রশাসনকো অনুরোধ করেছি যাতে এই রোগ নিরাময়ের ক্ষেত্রে আমার যেখানে গ্রামাঞ্চল যাতে সজাগতা সৃষ্টি করে। গ্রাহকক জোখতক কম পেট্রোল ডিজেল দিয়ার অভিযোগত প্রশাসনে সিল করলে দবকার এনআরএলর তেল ডিপো। দেওবারে কমক পেট্রোল ডিজেল দিয়ার অভিযোগত গ্রাহকরে বাক বিতণ্ডার সৃষ্টি হয়েছিল ডিপোটর কর্মীর। ইয়াকে ডিপোট সৃষ্টি হওয়া উত্তেজনার মাজতেই গ্রাহকর রুখত পোড়ার ভয়ত পলায়ন করেছিল ডিপোটর কর্মচারী। পিছত ঘটনাস্থলীত আরক্ষী আর প্রশাসনের লোক উপস্থিত হয়ে পরিস্থিতি নিয়ন্ত্রণ করার তদন্ত করে নিশার ভাগত প্রশাসনে সিল করলে এই তেল ডিপোট। তেল কম দি আছে বলে পেলায় খবর পালো। আমি আহিল জেলা প্রশাসনের ফল আমার মেইন স্টেটও আহিলে অহার পিছন আমি পাম্পটো চালো। আগতে থাকে কিবা অল্প হেৰি ডিসক্রিপেন্সি আসলে নাকি তেনকা আমার সন্দেহ হয়েছে। সেইকাৰণে আমি এটা পাম্পটো সিল করছো, সিল করে ইয়ার তদন্ত করব লাগবে। হাজুর সরাবরীর বিলপারত নৃশংস হত্যাকাণ্ড। ভূমি বিবাদর মাহিমাকক মরিয়ে হত্যা করলে এজন যুবকে। উল্লেখযোগ্য যে ভূমি বিবাদর সরাবরীর সমীর আলী নামের যুবকজনের সঙ্গে বহুদিনের পৰা মনোমালিন্য চলিছিল মাহিমাক মজরিন খাতুনের। মাহিমাকর ভাগর মাটির ভগুয়া কেন্দ্র করে সৃষ্টি হয়েছিল এই মনোমালিন্য। এই মনোমালিন্যর সমীরে প্রায় মাহিমাক নাজরিনের উপর অকথ্য নির্যাতন চলারও অভিযোগ উত্থাপন হয়েছে। অবশেষত দেওবারে নিশা ঘরত কোনো নথকার সুযোগ লৈ মজরিন খাতুনের ঘরত সোমাই সমীর আলিয়ে দাঁড়ে খপিয়াই হত্যা করে মাহিমাকক। উল্লেখযোগ্য যে এপশেষত তীর্থনগরীত এয়া দ্বিতীয়টো হত্যাকাণ্ডর ঘটনা। দেখা মতে হয়তো মাটি বাড়ি কন্দল লৈ ফেলে এই কাজিয়াটো হয়েছে। কেনেকুৱা যে দেউতাকে বাঁচি থাকাতে তেওঁৰ মাটি সম্পত্তিখানি লৰা সন্তানক বা তেওঁৰ মিছেজক ভগাই দিয়া বুলি আমি শুনিছিলোঁ, কিন্তু তেওঁ এনেকুৱাকৈ ভগাই দিয়াৰ কাৰণে
হয়তো লড়াই তেওঁৰ কাৰণে যে মাইকীটোতো এনে উপাতে ভাগটো লৈ যাব তাৰ কাৰণে হয়তো মাইকীটোক এনেকুৱাকৈ মাৰি দিছে সমীৰৰ মাহীমাক আছিল আকৌ তেওঁ আকৌ বেলেগ এটা মানুহৰ লগত বিয়া হৈছে বিয়া হোৱাৰ কাৰণে হয়তো সিহঁতৰ সন্দেহ জাগিছে তো এনে উপাতে মাটিখিনি বেলেগক খুৱাব গতিকে এক মাৰি ফেললে কি জানে আমি মাটিখিনি আমি পাওঁ পৰিকল্পিত হত্যাকাণ্ড মৰিজন খাতুন পঞ্চাশ বছৰ ধৰ্মেশ আলী ৱাইফ আৰু তেওঁক কাটিলে তেওঁৰ সতীয়া ল'ৰা সমীৰ আলী সি যিখন দাৰে কাটা বুলি খবৰ পালোঁ সেইখন বিচাৰি বিচাৰি ঘূৰি আহিলোঁ কিন্তু আৰু সেই ল'ৰাজন বৰ্তমান পলাতক আছে প্ৰাক্তন সেনা বিষয়া সানাউল্লাহৰ পাছত এইবাৰ সন্দেহজনক নাগৰিক সজালে চি আই এছ এফ জোৱানক পঁচিছ বছৰ ধৰি চি আই এছ এফত কৰ্মৰত মামুদ আলীলৈ আহিল ডি ভোটাৰৰ জাননী ঊনত্ৰিছ জুনত মামুদ আলীলৈ প্ৰেৰণ কৰিছিল ডি ভোটাৰৰ জাননী দক্ষিণ কামৰূপৰ নগৰবেৰা ৰাজচক্ৰৰ অন্তৰ্গত দলাগাঁৱত ঘৰ মামুদ আলীৰ ডি ভোটাৰৰ জাননী পোৱাৰ পাছতেই ভাগি পৰিছে চি আই এছ এফ জোৱানৰ পৰিয়ালটো বৈধ ভাৰতীয়ৰ প্ৰমাণ পত্ৰ থকাৰ দাবী মামুদ আলীৰ মামুদ আলীৰ পিতৃ কেৰামত আলী অধ্যয়ন কৰিছিল গোৱালপাৰাৰ এখন বিদ্যালয়ত ঊনৈছশ সাতচল্লিছ চনত গোৱালপাৰাৰ বিদ্যালয়ত অধ্যয়ন কৰা পিতৃৰ প্ৰমাণ পত্ৰ আছে মামুদৰ লগত কৰ্তব্যস্থলীৰ পৰা নিজ বাসগৃহত আহি ডি ভোটাৰৰ জাননী পাই হতবাক হৈ পৰিছে জোৱানগৰাকী চৰকাৰ প্ৰশাসনক চি আই এছ এফ জোৱানগৰাকীয়ে ন্যায় প্ৰদানৰ দাবী জনোৱাৰ লগতে চি আই এছ এফ জোৱানলৈ ডি ভোটাৰৰ জাননী প্ৰেৰণক লৈ ক্ষুব্ধ হৈ পৰিছে স্থানীয় ৰাইজ দেউতাৰ সাতচল্লিছ চনৰ স্কুল চাৰ্টিফিকেট আছে ছয়ষষ্ঠি চনৰ মোৰ দেউতাৰ ভোটাৰ লিষ্ট আছে একাত্তৰ চনৰ মোৰ ভোটাৰ লিষ্ট আছে মই অসমৰ হকে দেশৰ হকে কাম কৰি আছোঁ মই কৰ্মসংস্থান কৰি আছোঁ চি আই এছ এফত চব নথি পত্ৰ থকা মোৰ আত্মঘাতীত লাগিছে মই আজি ডি হৈছোঁ মোক ইমান জগৰীয়া কৰিছে মই কি কাৰণে মই আজি জগৰীয়া হ'বলগীয়া চৰকাৰে মই এইটো দায়িত্ব ল'ব লাগিব ভাৰতবৰ্ষৰ হৈ কাম কৰি আছোঁ মোক আজি বিচাৰ লাগে মোক ন্যায় লাগে মোক আজি ন্যায় লাগে মোক এইটো ন্যায় লাগিবই যে এনেকুৱাকৈ ডিফেন্সৰ এজন মানে জোৱানে পঁচিছ বছৰ চাকৰি কৰা সত্ত্বেও তেওঁক দি কিয় লগোৱা হ'ল আৰু ইয়াৰ কাৰণত নিশ্চয় চৰকাৰ জগৰীয়া গহপুৰৰ সদাব্যস্ত পথৰ দুৰৱস্থা এইবাৰ আমি আপোনাক দেখুৱাব বিচাৰিছোঁ কেইবাটাও গুৰুত্বপূৰ্ণ চৰকাৰী কাৰ্যালয়লৈ যোৱা একমাত্ৰ কেঁচা পথটোৰ ওপৰত সৰু বৰ গাঁত খলা বোমা পথেৰেই প্ৰয়োজনত বৰ বৰ বিষয়াই আহ যাহ কৰে কিন্তু ইয়াক পকীকৰণ অথবা সুচল যাতায়াতৰ বাবে মন কাণ নাই বৰমৰীয়াত পোন্ধৰ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা দক্ষিণ বৰঘলী হৈ পূব বিলতীয়া নবিল গহপুৰ পথাৰ ৰজাবাৰী আদি গাঁও সংযোগী একমাত্ৰ পথ এইটো পথটোৰে গ'লেহে কেইবাটাও গুৰুত্বপূৰ্ণ চৰকাৰী কাৰ্যালয়ত গৈ উপস্থিত হ'ব পাৰে এই পথটোত থকা গহপুৰৰ মহকুমাধিপতি কাৰ্যালয়লৈকে পথচোৱা খাপৰি ইটাৰে নিৰ্মাণ কৰা হ'ল যদিও বাকীচোৱা কেঁচা অৱস্থাতেই পৰি ৰ'ল এজাক বৰষুণ দিলেই বোকাময় হৈ পৰা পথটোতেই আছে গহপুৰৰ অগ্নিনিৰ্বাপক বাহিনীৰ কাৰ্যালয় আৰু গহপুৰ মহকুমা জনকল্যাণ বিষয়ৰ কাৰ্যালয় ইয়াৰ উপৰিও এই পথটোতেই নিৰ্মীয়মান অৱস্থাত আছে কেইবাটাও গুৰুত্বপূৰ্ণ চৰকাৰী বিভাগৰ কাৰ্যালয় পথটো নিৰ্মাণৰ বাবে পুঁজি আবণ্টন হৈছে বুলি স্থানীয় ৰাইজে শুনিয়ে আহিছে কিন্তু কাম কেতিয়াৰ পৰা আৰম্ভ হ'ব সেই বিষয়েহে লাভ কৰা নাই কোনো তথ্য সম্প্ৰতি পথটো নিৰ্মাণৰ ব্যৱস্থা অতি শীঘ্ৰেই আৰম্ভ কৰিবলৈ দাবী জনাইছে বিভিন্ন দল সংগঠনৰ লগতে স্থানীয় ৰাইজে আমি গহপুৱা আছে আগতেও দাবী জনাইছিলোঁ যে সেই ৰাস্তাটো সম্পূৰ্ণভাৱে একে গাঁওসমূহলৈ যাব পৰাকৈ ৰাস্তাটো নিৰ্মাণ কৰিব লাগিছিলে কিন্তু বৰ্তমান অৱস্থাত আমি দেখিবলৈ পাইছোঁ মহকুমাধিপতি কাৰ্যালয়লৈকেহে খাপৰি দি পেলাই ৰাস্তাটো বনাইছে কিন্তু তাৰ পাছতো আপোনাৰ অগ্নিনিৰ্বাপক বাহিনীৰ অফিচ বা আপোনাৰ ৱালফেয়াৰ অফিচ বিভিন্ন ধৰণৰ চৰকাৰী অফিচসমূহ আছে বৰ্তমান অৱস্থাত কেইবাটাও নিৰ্মাণৰ কাম চলি আছে চৰকাৰী অফিচৰ সেইটো কাৰণে আমি দাবী জনাওঁ অতি সোনকালে সেই ৰাস্তাটো নিৰ্মাণ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব